মানকাসৰৰ ওকৰাবাৰীত পথ দুৰ্ঘটনা। মানকাসৰৰ পৰা হাতিঙি মাৰিলৈ আহি থকা NL08B8328 নম্বৰৰ টেম্পু দুৰ্ঘটনাগ্ৰস্ত। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত বাগৰি পৰে যাত্ৰীবাহী টেম্পুখন। এই দুৰ্ঘটনাত আহত তিনিজনক গজাৰিকান্দি খণ্ড প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰে আৰু এজনক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰে। ঘটনাস্থলীত মানকাসৰ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। টেম্পু এক্সিডেণ্ট হৈছে ওখৰাবাৰীত, মানে মানকাসৰ পৰা অহা এখন টেম্পু আহোঁতে ওখৰাবাৰীত এক্সিডেণ্ট হৈছে। এক্সিডেণ্ট হৈ কেইজনমান 10-12 জনমান আছিলে টেম্পুৰ মধ্যে মানুহ থকাৰ পিছত এজন ইয়াত আমাৰ গজাৰিকান্দি PHC হস্পিটেলত আহি এডমিট হৈছে 3 জন আৰু কেইজনমান মানকাসৰ হস্পিটেললৈ গৈছে আৰু এজন 2জনৰ অৱস্থা সংকটজনক এতিয়া গুৱাহাটী ৰেফাৰ কৰিছে আমাৰ গজাৰিকান্দি ব্লক PHCৰ পৰা এতিয়া গুৱাহাটীমুখী হৈছে গাড়ী। মানুহজন ইয়াত বহুত ছিৰিয়াছ ক্ৰিটিকেল অৱস্থাত আছে আৰু কি এতিয়া ক্ৰিটিকেল অৱস্থাত এতিয়া আমাৰ ডক্টৰে ৰেফাৰ কৰিলে গুৱাহাটী ওখৰাবাৰীত এক্সিডেণ্ট হৈছে মানকাসৰ পৰা অহা গাড়ী শিঙিমাৰীলৈকে যোৱা গাড়ী। মানে 3জন আমাৰ ইয়াত 3জন আহিছে পেচেণ্ট আৰু বেলেগ আৰু কেইজনমান সৰু ল'ৰা ছোৱালীও আছিলে মাইকী মানুহ আছিলে তেওঁলোকক মানকাসৰ হস্পিটেললৈ লৈ গৈছে। দক্ষিণ শালমৰা মানকাসৰ পৰা আবু ছফিয়ানৰ প্ৰতিবেদন এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজনি।